দিবগয় আঞ্চলিক ছাত্র সন্থার প্রতিবাদী কার্যসূচী। দিবগয় আঞ্চলিক ছাত্র সন্থার অইল অবরোধ কার্যসূচী। অইল ইন্ডিয়ার দিবগয় তৈলক্ষেত্রের প্রবেশদ্বার বন্ধ করে পুয়ারির পর উত্তাল প্রতিবাদ সাব্যস্ত করেছে দিবগয় আঞ্চলিক ছাত্র সন্থার নেতাকর্মী। উল্লেখযোগ্য যে দিবগয় দুলিয়াজান পথটো পুনৰ নির্মাণৰ দাবীত এই প্রতিবাদী কার্যসূচী গ্রহণ করেছে আসুয়ে। এই পথটো মেরামতির অভাবত জরাজীর্ণ হয়ে পড়েছে। গুরুত্ব নাই অইল ইন্ডিয়ার ছাত্র সন্থায় অইল অবরোধ কার্যসূচী গ্রহণ করেছে, তার মূলত কারণ এইটোয়ে যে অইল ইন্ডিয়ায় বারম্বার আমার যেটো দিগবৈ দুলিয়াজান সংযোগী পথ, বৰজানৰ পৰা আৰম্ভ কৰি এফালে জৰাজানলৈকে যেটো পথ, যেটো এটা জৰাজীৰ্ণ হৈ আছে, আমি বাৰম্বাৰ নহয় আমি তিনিবাৰকৈ তেওঁলোকৰ লগত আলোচনাত বহিছিলোঁ। আলোচনাত বহাৰ মৰ্মে তেওঁলোকে বাৰে বাৰে আশ্বাস দিয়ে যে অহা মাহত হৈ যাব, তোমালোকে কোনো ধৰণৰ চিন্তা নকৰিবা। আমি সেই আশ্বাস মৰ্মে আমি আজি তিনিবাৰ আলোচনা হৈ যোৱাৰ পাছতো আমি কোনো ধৰণৰ তেওঁলোকৰ ফলপ্ৰসূ আমি কাম কাজ নেদেখিলোঁ। গতিকে তেওঁলোকে বাৰে বাৰে খালি এটাই উদাহৰণ দিয়ে যে কণ্ট্ৰেক্টৰে কামখিনি নকৰি কণ্ট্ৰেক্টৰ গাফিলতি গাফিলতি। আমাৰ প্ৰশ্ন হৈছে অইল ইণ্ডিয়া ইমানেই মানে কম ক্ষমতাশালী হৈ গ'ল নেকি যে এজন সাধাৰণ কোনোবা অইলৰ ঠিকাদাৰৰ মানে নখত তেওঁলোকে নাচি থাকিবলৈ বাধ্য হৈছে। গতিকে আমি ইয়াৰ আজি প্ৰতিবাদস্থলীৰ পৰাই অইল ইণ্ডিয়াৰ কৰ্তৃপক্ষক প্ৰত্যেকজন কৰ্তৃপক্ষক আমি সোঁৱৰাই দিব বিচাৰিছোঁ যাতে তেওঁলোকে অতি সোনকালে অতি শীঘ্ৰে আমাক এই বাৰিষা কালটোৰ অহাৰ আগে আগে যাতে তেওঁলোকে এই ৰাস্তাৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰে, আৰু যদিহে তেওঁলোকে নকৰে তেতিয়াহ'লে আমি ইয়াতকৈ ডিগবৈৰ সমূহ ৰাইজক একত্ৰিত আৰু সংগঠিত কৰি আমি পুনৰ এটা ইয়াতকৈ বৃহৎ কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম। ডিগবৈ আছুৰ লগত হোৱা কেবালানি আলোচনাত অইলে পথটো নিৰ্মাণ কৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, কিন্তু অইলে দিয়া প্ৰতিশ্ৰুতি কেৱল প্ৰতিশ্ৰুতি হৈয়ে থাকিল। ফলত দিবগৈ আছুৱে অইলৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰি এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। ইয়াৰ পিছতো পথটো নিৰ্মাণ নকৰিলে ইয়াতকৈ জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়ে সংগঠনটোৱে। ডিব্ৰুগড়ৰ পৰা হাছান আখতাৰৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।